চৰকাৰ বনাইছোঁ এই চৰকাৰৰ দিনত বড়ো অনাবৰবিলাক এতিয়া নাইকিয়া হৈ গৈ আছে, কিয়নো ইয়াত আমি সমন্বয় কৰিছোঁ আৰু অধিক এইটো দৃঢ়তা কৰিবৰ কাৰণে মই পদক্ষেপ ল'ম অহা দিনবোৰত। সেইকাৰণে মই ৰাইজক আহ্বান জনাব বিচাৰিছোঁ। 30 বছৰৰ প্ৰমীলা ৰাণী ব্ৰহ্ম ইয়াত বিধায়িকা আৰু মন্ত্ৰী হৈছিল, 17 বছৰে BPF ইয়াত কাউঞ্চিলটো চলাইছিল। এই 17 বছৰ আৰু তেওঁ 30 বছৰীয়া সময়ত এই অঞ্চলবিলাকৰ উন্নয়ন হোৱা নাই, ইয়াত বহুতো সমস্যা আছে। এই সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে মই দৃঢ় পদক্ষেপ ল'ম আৰু চৰকাৰ UPPৰ যিহেতু UPPৰ চৰকাৰে যিহেতু কাউঞ্চিলত কাম কৰে, গতিকে ৰাইজক মই আহ্বান জনাব বিচাৰিছোঁ পৰিৱৰ্তনৰ কাৰণে তেওঁলোকে UPPক ভোট দিব লাগে। 100% বিভিন্ন জাতি জনগোষ্ঠী, বিভিন্ন ছাত্ৰ সংগঠন, বিভিন্ন সামাজিক সংগঠনে ইতিমধ্যে মোক সমৰ্থন জনাইছে, গতিকে সকলো ৰাইজৰ সকলো জাতি ধৰ্মৰ লোকৰ মই ইয়াত আস্থা বুটলিবলৈ সক্ষম হৈছোঁ। তেওঁলোকে যিহেতু সমৰ্থন আগবঢ়াইছে, মই দীঘলীয়া সময়ছোৱা নিখিল বড়ো ছাত্ৰ সন্থাত কাম কৰিছিলোঁ আৰু মোৰ বন্ধু ছাত্ৰ সংগঠন যিমানবিলাক আছে তেওঁলোকে আজি মুকলিকৈ ওলাই আহিছে, গতিকে মোৰ বিজয় ইয়াত 100% নিশ্চিত।